নমস্কাৰ সকলোকে স্বাগতম জানাইছো। মই এডিশ্যনেল ভূপেন সিং অফিচলৈ পুনৰ অন্য এটা ভিডিঅ' লৈ আহিছোঁ আৰু অসমৰ 5,561টা পদত যথেষ্টখিনি পদ গ্ৰেড ফ'ৰৰ কাৰণে মুকলি কৰিছে। যিখিনি পদ আপোনালোকে কিছুমান চাৰ্টিফিকেট থাকিলে বা কিছুমান অৰ্হতা থাকিলে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু মোক বহুতে সুধি আছিলে দাদা ফ'ৰ্থ গ্ৰেড ষ্টাফ আহিব নেকি আসাম পুলিচৰ। চ' ফাইনেলি আসাম পুলিচৰ যথেষ্টখিনি ফ'ৰ্থ গ্ৰেডৰ পদ মুকলি কৰিছে। ইয়াৰ ভিতৰত আছে কুকমেন, বাৰ্বাৰ, ধুবী, ৱাটাৰ কেৰিয়াৰ, লগতে আছে তোমাৰ টেকনিকেলৰ ডিপাৰ্টমেণ্টৰ যিবিলাক আছে তোমাৰ প্লাম্বাৰ, ইলেক্ট্ৰিচিয়ানকে ধৰি যথেষ্টখিনি পদৰ বিজ্ঞাপন প্ৰকাশ কৰিছে। এতিয়া ইয়াৰ কথা হ'ল মানে কি এইবিলাক পদ এপ্লাই কৰিবলৈ হ'লে কি কি কৰিব লাগিব বা কি কি এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট লাগিব। ত' আপোনাৰ যিবিলাক তোমাৰ টেকনিকেল যিবিলাক পোষ্ট আছে প্লাম্বাৰেই হওক বা ইলেক্ট্ৰিচিয়ানেই হওক তেওঁলোকৰ কাৰণে ITI চাৰ্টিফিকেট লাগিব। আৰু লগতে তেওঁলোকৰ কাম কৰা যিকোনো অভিজ্ঞতা লাগিব, যিকোনো কোম্পানী চেণ্টাৰৰ পৰা তেওঁলোকৰ তাৰপৰা কাম কৰা অভিজ্ঞতা লাগিব। লগতে যিবিলাক নন টেকনিকেল যিবিলাক পোষ্ট আছে ধৰি লওক কুকমেন হওক, বাৰ্বাৰ হওক বা ধুবী হওক, ৱাটাৰ কেৰিয়াৰ হওক, তেওঁলোকৰ কাৰণে ছেক্টৰ স্কিল কাউন্সিলৰ পৰা চাৰ্টিফিকেট লাগিব বুলি তাত মেনশ্যন কৰা আছে। ত' এতিয়া এইবিলাক বস্তু যদি ছেক্টৰ কাউন্সিল স্কিল নহ'লে হ'বনে তেনেকুৱা এটা কথা আহি পৰে। ত' মই আপোনালোকক জনাওঁ যে অসম 2023 চনৰ প্ৰথমতে যেতিয়া আসাম ফৰেষ্ট ডিপাৰ্টমেণ্টত বিজ্ঞাপন প্ৰকাশ কৰিছিলে তাতো যথেষ্টখিনি ফ'ৰ্থ গ্ৰেডৰ বিজ্ঞাপন প্ৰকাশ কৰিছিল। আৰু লগতে অসম আৰক্ষীৰো বহুতখিনি পদৰ বিজ্ঞাপন প্ৰকাশ কৰিছিল। বৰ্তমান তেওঁলোকৰ 2021 জুন 1 তাৰিখৰ পৰা তেওঁলোকৰ জইনিং হ'ল। জইনিং হৈ পিনি বিভিন্ন বিভাগত তেওঁলোকে চাকৰি কৰিছে। তাতে অসম আৰক্ষীৰ যিখিনি মানুহে APFত বা আসাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিখিনি মানুহে নিযুক্তি পাবলৈ সক্ষম হৈছিল যথেষ্টখিনি প্ৰায় 150 মানুহে এপইণ্টমেণ্ট পাইছিল APFৰ আৰু আসাম ফৰেষ্ট ডিপাৰ্টমেণ্টকে ধৰি কিনে। ত' সেইখিনি মানুহৰ লগত মই ডিছকাছ কৰিছিলোঁ। তেওঁলোকে কৈছিলে যে মই সুধিছিলোঁ যেতিয়া সুধিছিলোঁ মই আপোনালোকে চাৰ্টিফিকেটবিলাক ক'ত ক'ত পালে বা কি কি এক্সপিৰিয়েঞ্চ আছে তেতিয়া তেওঁলোকে কৈছে তেওঁলোকে বিভিন্ন বিভাগৰ পৰা এইবিলাক চাৰ্টিফিকেটবিলাক বা এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটবিলাক পাবলৈ সক্ষম হৈছিলে। ইয়াৰ ভিতৰত তেওঁলোকে যিবিলাক বহুত মানুহে ল'ৰা ছোৱালীয়ে কোনো কাৰণে হোটেলত কাম কৰিছিল, ত' হোটেলৰ পৰা তেওঁলোকে চাৰ্টিফিকেট আনিছে কাম কৰা অভিজ্ঞতা কাৰণে। অৱশ্যে যিকোনো হোটেলৰ পৰা তেওঁলোকে চাৰ্টিফিকেট আনিছে সেই হোটেলখন মানে ৰেজিষ্ট্ৰেশ্যন থাকিব লাগিব, যিকোনো এটা চৰকাৰী স্বীকৃতিপ্ৰাপ্ত ৰেজিষ্ট্ৰেশ্যন থাকিব লাগিব। ত' ৰেজিষ্ট্ৰেশ্যন থকাহে চাৰ্টিফিকেটখন মানে একচেপ্ট কৰিব। আৰু লগতে যিসকলৰ বাৰ্বাৰ আছে বাৰ্বাৰ থকাসকলৰ যিখন মিউনিচিপালিটি যিখন আণ্ডাৰত যিবিলাক তোমাৰ বাৰ্বাৰ দোকান আছে তেওঁলোকৰ তাৰপৰা এখন চাৰ্টিফিকেট দিছে। তেওঁলোকৰ এখন যিখন সংস্থা আছে যিখন কমিটি আছে কমিটিখনৰ ফালৰ পৰা তেওঁলোকক এখন চাৰ্টিফিকেট দিছে, চাৰ্টিফিকেট তেওঁলোকৰ কামত দিছে। লগতে ধুবী যিখন আছে ত' তেনেকৈ ধৰণৰ মিউনিচিপালিটি আণ্ডাৰত যিবিলাক ধুবী আছে দোকান আছে তেওঁলোকৰ যিখন কমিটি আছে কমিটিৰ পৰা তেওঁলোকে চাৰ্টিফিকেট বনাইছিলে তেওঁলোকে উলিয়াই আনিছে ধুবীৰ কাৰণে। আৰু আনহাতে তোমাৰ বাৰ্বাৰ যিটো আছে বাৰ্বাৰ কাৰণে ঠিক তেনেকৈ মিউনিচিপালিটি বৰ্ডৰ আণ্ডাৰত যিবিলাক তোমাৰ দোকান আছে তেওঁলোকে এই মিউনিচিপালিটিৰ আণ্ডাৰত তেওঁলোকে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট উলিয়াই আনিছে। লগতে যিটো ৱাটাৰ কেৰিয়াৰ আছে ৱাটাৰ কেৰিয়াৰ কাৰণে বিভিন্ন ধৰণৰ হোটেলবিলাকত যিবিলাক তোমাৰ অলপ ডাঙৰ ডাঙৰ যিবিলাক তোমাৰ স্বীকৃতিপ্ৰাপ্ত ৰেজিষ্ট্ৰেশ্যন থকা নাম্বাৰ যিবিলাক হোটেল আছে তেওঁলোকৰ হোটেলৰ পৰা কিছুমান চাৰ্টিফিকেট লৈ আনিছে এইটো এপ্লাই কৰিবৰ কাৰণে। চ' আপোনালোকে তেনেকুৱা এটা কৰিব পাৰে। যদি আপোনালোকৰ যিটো ছেক্টৰ স্কিল কাউন্সিলৰ কথা কৈছে যদি ছেক্টৰ স্কিলৰ কাউন্সিলৰ যদি আপোনালোকে চাৰ্টিফিকেট নহয় তেতিয়া অন্যান্য হ'লেও কোনো কথা নাই। কাৰণ কেলৈ মই আপোনালোকক কৈছোঁ যে তেওঁলোকে অন্যান্য ধৰণৰ চাৰ্টিফিকেটেৰে যেনেকৈ জমা দি পিনি চাকৰিটো পাবলৈ সক্ষম হৈছে। আৰু এই ক্ষেত্ৰত মই তেওঁলোকৰ লগত যথেষ্টখিনি কথা পাতিছিলোঁ তেওঁলোকৰ নিযুক্তিৰ ওপৰত কি কি কেনেধৰণৰ কি কি কৰা হয় বা ভাইভাৰ কি কি সোধে। ত' তেওঁলোকে এইখিনি কথা জনাইছে। যদি আপোনালোকে কিবা জানিব বিচাৰে তেতিয়াহ'লে কমেণ্টত মই নিশ্চয় আপোনালোকক তেওঁলোকৰ লগত মই কথা পতা দিবলৈ চেষ্টা কৰিম। তেওঁলোকে আছে আৰু লগতে আৰু এটা কথা কওঁ যিবিলাক ইয়াৰ কোৱালিফাইড কৰিবলৈ হ'লে আপোনালোকে মিনিমাম 8 পাছৰ পৰা 8 to 12 পাছলৈ হ'ব লাগিব। আৰু শিক্ষাগতা প্ৰায় মানুহবিলাকে আছে কিন্তু এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটৰ আজিৰ তাৰিখত যথেষ্টখিনি অসুবিধা হৈছে। ল'বলৈ বহুত মানুহে কমেণ্ট কৰিছিলে মোক যে দাদা এইটো চাৰ্টিফিকেটটো কেনেকৈ পাম ক'ৰ পৰা ল'ব পাৰিম। ত' ফাইনেলি আপোনালোকৰ কোনোবা যদি আপুনি কাম কৰা যদি অভিজ্ঞতা আছে বা আপুনি কাম কৰাটো জানে তেনেক্ষেত্ৰত আপুনি যিকোনো তেনেকুৱা সংস্থা বা কমিটি তেনেকুৱা লগত যোগাযোগ কৰক তেওঁলোকৰ পৰা পাবলৈ সক্ষম হ'ব। আৰু লগতে আৰু এটা কথা লিখিছে যদি আপোনাৰ যদি চাৰ্টিফিকেটখন যদি ভুৱা হয় বা যদি সেইটো চৰকাৰী স্বীকৃতিপ্ৰাপ্ত বা তেনেকুৱা কোনো ৰেজিষ্ট্ৰেশ্যন থকা দোকান বা ঘৰ বা হোটেল বা কমিটি নহয় তেতিয়াহ'লে আপোনালোকৰ চাৰ্টিফিকেটখন একচেপ্ট নকৰিব। চ' ফাইনেলি আপোনালোকে সেই তেওঁলোকৰ পৰা আনিব যিসকলৰ হোটেলৰ পৰা আৰম্ভ কৰি বা মিউনিচিপালিটিৰ পৰা আন্ধাৰ কৰি যিসকলৰ তেওঁলোকৰ স্বীকৃতিপ্ৰাপ্ত আছে চৰকাৰীটো তেওঁলোকৰ পৰাই আপোনালোকে চাৰ্টিফিকেটবিলাক আনিলে সুবিধাজনক হ'ব। আৰু উইদাউট এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটত আপুনি এইটো চাকৰি এপ্লাই কৰি কোনো লাভ নহ'ব। কাৰণ কেলৈ আগত যিবিলাকে এপইণ্টমেণ্ট পাইছে প্ৰায়বিলাক ল'ৰাই ল'ৰা হওক ছোৱালী হওক তেওঁলোকে কিন্তু এক্সপিৰিয়েঞ্চ থকা চাৰ্টিফিকেট দিয়াৰ কাৰণে চাকৰিটো পাবলৈ সক্ষম হৈছে। চ' ইয়াৰ ভিতৰত মই আপোনালোকৰ ভাইভাৰ কেনেধৰণৰ অনুষ্ঠিত কৰে কি কি কথা সুধে মই আপোনালোকৰ ভিডিঅ'টো জনাবলৈ চেষ্টা কৰিম। চ' কথাখিনি আগবঢ়ালোঁ।
ভিডিওটো ভাল লাগে লাইক কৰিব শেয়ার কৰিব সকলো সুবিধা হোৱাকৈ আৰু যি সকলে নতুনকৈ চাইছে চেনেলটো তেওঁলোকে সাবস্ক্রাইব কৰিব ধন্যবাদ।